নমস্কাৰ। আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ ৰাষ্ট্ৰীয় নীতি সম্পৰ্কে আগবঢ়োৱা আলোচনালানিৰ আজিৰ খণ্ডটিলৈ আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ সৈতে জড়িত সংযুক্ত শিশু বিকাশ আঁচনি বা ICDSৰ ভূমিকা সম্পৰ্কে কিছু কথা আমি আলোচনা কৰিম। ICDS ইন্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট স্কিম বা সংযুক্ত শিশু বিকাশ আঁচনি হৈছে ভাৰত চৰকাৰে 1975 চনত শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে গ্ৰহণ কৰা এক অভিলাষী প্ৰকল্প। এই আঁচনিৰ জৰিয়তে অংগনবাড়ী কেন্দ্ৰসমূহক শক্তিশালীকৰণৰ ওপৰত গুৰুত্ব দিয়া হৈছিল। সামাজিক বিকাশ তথা মহিলা আৰু শিশুসকলৰ যতনৰ কোনো ক্ৰুটি নাথাকিবলৈ এই মিছনৰ জৰিয়তে ভালেবোৰ কৰ্ম আঁচনি প্ৰস্তুত আৰু গ্ৰহণ কৰা হৈছিল, যাৰ যোগেদি অংগনবাড়ী কেন্দ্ৰসমূহক কেৱল মাত্ৰ খাদ্যগ্ৰহণ বা পৰিৱেশনৰ স্থান কৰি নাৰাখি শিশুৰ সামূহিক দিশৰ কেন্দ্ৰৰূপে বিকশিত কৰিবলৈ চেষ্টা কৰা হৈছিল। ICDSয়ে গুৰুত্ব প্ৰদান কৰা আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাৰ উপাদানসমূহ এনেধৰণৰ ইয়াত আমি দেখুৱাবলৈ যত্ন কৰিছো। পৰিপূৰক প্ৰতিপুষ্টি, ৰোগ প্ৰতিৰোধী ব্যৱস্থা, নিয়মিত স্বাস্থ্য পৰীক্ষা, স্বাস্থ্যজনিত পৰামৰ্শ প্ৰদানকাৰী সেৱা, অনানুষ্ঠানিক ৰূপত প্ৰাক বিদ্যালয় শিক্ষা, পুষ্টি আৰু স্বাস্থ্য শিক্ষা, এই উপাদানবোৰৰ উপযুক্ত প্ৰয়োগৰ জৰিয়তে দেশৰ শিশুসকলৰ বিকাশ সৰ্বোত্তম পৰ্যায়লৈ আগবঢ়াই নিবলৈ প্ৰয়াস চলোৱা হৈছিল। এই অভিলাষী আঁচনিয়ে 4টা প্ৰধান সেৱা মান উল্লেখ কৰিছিল। এই সেৱা মানকেইটা হৈছে আগতীয়া শৈশৱকালৰ যতন, শিক্ষা আৰু বিকাশ, শিশুৰ বিকাশ, যতন, পুষ্টি আৰু পৰামৰ্শ প্ৰদান, স্বাস্থ্য সেৱা আৰু সম্প্ৰদায় গতিশীলতা আৰু জনসাধাৰণৰ অংশগ্ৰহণ তথা পৰামৰ্শ নিশ্চিতকৰণ। এই 4টা সেৱামানৰ জৰিয়তে আগতীয়া শৈশৱকালৰ যতন আৰু শিক্ষাক এটা পৰ্যায়লৈ বিকাশ কৰি ইয়াৰ মান ৰক্ষাৰ কাৰণে চেষ্টা চলোৱা হৈছিল। এই ক্ষেত্ৰত প্ৰথমে আমি ক'ব পাৰোঁ এটা উন্নত কৰ্মক্ষম শিশু উপযোগী অংগনবাড়ী কেন্দ্ৰ য'ত সুস্থ আৰু আনন্দদায়ক শিক্ষণ পৰিৱেশত শিশু শিক্ষা প্ৰদান কৰাৰ ব্যৱস্থা থাকিব, শিশুৰ যতন, পুষ্টিদায়ক আহাৰ, বিকাশ অনুযায়ী বিভিন্ন কাম কাজ, 5 বছৰ বয়সৰ ওপৰৰ শিশুসকলৰ বাবে বিদ্যালয় প্ৰস্তুতি সম্পৰ্কীয় পাঠদান, নিয়মিত দিৱস বা অনুষ্ঠান আদি আয়োজন পালন আদি ইত্যাদি এই ক্ষেত্ৰত কেতবোৰ উল্লেখ কৰিবলগীয়া দিশ। দ্বিতীয়তে, শিশুসকলৰ বিকাশৰ বাবে বিভিন্ন ধৰণৰ সামগ্ৰী যোগান, শিশুসকলৰ ঘৰলৈ গৈ তদাৰক কৰা, বিশ্ব স্বাস্থ্য সংস্থাই দাখিল কৰা শিশুৰ বৃদ্ধি সম্পৰ্কীয় সূচকবোৰৰ ওপৰত গুৰুত্ব প্ৰদান কৰা, সেই অনুযায়ী শিশুসকলৰ যতন লোৱা, খাদ্যাভ্যাসৰ অনুশীলন কৰা, অভিভাৱকক পৰামৰ্শ প্ৰদান কৰা, অভিভাৱক সভা পতা আদি কাম কৰাটো এটা প্ৰয়োজনীয় কাম। স্বাস্থ্যসেৱা বুলি ক'লে গৰ্ভাৱস্থাৰ পৰা মাতৃৰ যতন লোৱা, আশাকৰ্মী বা নাৰ্ছসকলৰ সৈতে যোগাযোগ স্থাপন কৰা, গৰ্ভধাৰণৰ পঞ্জীয়ন কৰা, ৰোগ প্ৰতিৰোধৰ বাবে বিভিন্ন ধৰণৰ টীকা গ্ৰহণ কৰা, নিয়মিত স্বাস্থ্য পৰীক্ষা কৰা আদি কথা আমি উনুকিয়াব পাৰোঁ। স্বাস্থ্য সজাগতা আৰু স্বাস্থ্যসেৱাৰ জৰিয়তেহে এগৰাকী মাতৃয়ে এগৰাকী সুস্থ শিশু জন্ম দিব পাৰে আৰু এগৰাকী সুস্থ শিশুৰ জন্ম হ'লেহে পৰৱৰ্তী পৰ্যায়ত শিশুসকলৰ যতন বা তাৰ উন্নত বৃদ্ধিৰ বিকাশ সম্ভৱপৰ হৈ উঠে। ইয়াৰ পিছত আমি ক'ব পাৰোঁ সম্প্ৰদায় অন্তৰ্ভুক্তিকৰণ বা গতিশীলতা। চতুৰ্থটো গুৰুত্বপূৰ্ণ মানসূচক সম্প্ৰদায়ৰ গতিশীলতা। ইয়াত সম্প্ৰদায়ৰ ব্যক্তিসকলৰ অংশগ্ৰহণ অতি প্ৰয়োজনীয়। অংগনবাড়ী কেন্দ্ৰসমূহৰ পৰিচালনা সমিতিৰ সভা, মাতৃগোট গঠন, বিভিন্ন সজাগতা কৰ্মসূচী, গণমাধ্যমসমূহৰ ব্যৱহাৰ আদিৰ জৰিয়তে
জনসাধারণক এই যাত্রাত সামিল করাটো অতি গুরুত্বপূর্ণ। জনসাধারণের সমর্থন আর সজাগতা অবিহনে শিশুর যতন আর শিক্ষা সফল করে তুলিব নোৱাৰে। আমি এই ক্ষেত্রত মন্তেশ্বরীয়ে আগবঢ়া এটা কথালৈ মন দিব পাৰো। তেওঁ কৈছিল যে আগতীয়া শৈশবকালৰ শিক্ষাৰ মূল উদ্দেশ্যটো হৈছে শিশুসকলৰ স্বাভাৱিক শিক্ষাৰ প্ৰতি থকা বা শিকিবৰ প্ৰতি থকা আগ্ৰহক সক্ৰিয় কৰি তোলা আৰু সেই অনুসাৰে সিহঁতক শিক্ষিত কৰি তোলা। এনেধৰণে আমি ক'ব পাৰোঁ আগতীয়া শিশুকালৰ যতন আৰু শিক্ষাত বিকাশ কৰিবৰ কাৰণে সংযুক্ত শিশু বিকাশ আঁচনিয়ে ভালেবোৰ কাৰ্যসূচী আগবঢ়াইছিল আৰু তাৰ জৰিয়তে শিশুসকলৰ সৰ্বাংগীন বিকাশৰ বাবে ভালে সংখ্যক প্ৰচেষ্টা আগবঢ়াইছিল। আজিৰ পাঠ আমি এইখিনিতেই সামৰিছোঁ।